Kachi. God bless you. Thank you so much. Dekhile moi mur pa apnaloke kiba kibi hipu buli koy aji moi apnalokor pra iman bhal eta idea pai gulo iman murhe obostha tu eya hoy ase aro lean down nai gotike ratipoa ba hahiu tolot ase ge joyu tolot ase ge Viswakarma Pujar bohut bohut shubhechha janaisu apnaluk hokoluke aji humbar hoy aro joakalu Viswakarma bohute palon korise pise aji amar society palon korise aro usor pakhor ji hokol mane dukan bilak sobote dekhisu ekdom ratipopar Viswakarma Pujar pujari ekdom mondro mati ase aro amar society tu dangor ke patise dangor ke mane iman naoke nohoy dangor horu majote aro patise gotike hahi hete ekdom ratipoy ga pa dhui meli ulai pelai bol আনকি বানিও গৈছিলে বাৰু এজনী দেউতাকৰ লগত গৈছিলে কিন্তু কান্দি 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 আকৌ গুচি আহিলে কিবা হল তাই আৰু আমাৰ বানিৰ আসলতে এটা হেৰি হয় কিবা ক্লাষ্ট্ৰোফোবিয়া টাইপ আছে নে কি আছে নাজানোতে লিফটৰ উছৰলে গলে তাই মানে ভয় খায় লিফটৰ ভিতৰত হুমাই গলে একদম তাই সাফোকেশন নিচিনা হয় নেকি উখাসখ লবলে দিগদাৰ হয় নে কি হয় নাজানো ইমানে কান্দে তাই লিফটত সোমাব নোৱাৰে তো আমি যেতিয়া তললৈ যাওঁ নহয় তেতিয়া চিৰি দিয়ে যাওঁ কিন্তু উঠি অহাৰ টাইমতো ইমান ওপৰলৈ আচলতে উঠি আহে বোলে অকণমান দিগদাৰ হয় তেতিয়া লিফটো ব্যৱহাৰ কৰা হয় মানে বাণী একদম কান্দনত নহয় অৱস্থা বেয়া হৈ যায় তাই লিফটত উঠিলে মানে এতিয়া কেনেকৈ কথা শুনি আছে দেখিছেনে কেনেকৈ কেমেৰাটো যোন ফাললৈ নিছোঁ তাই সেই ফাললৈ চাই আছে একদম মানে কেমেৰা কনচিয়াছ ছোৱালী তো মোৰহে অৱস্থাটো এয়া হৈ আছে আৰু লিন ডাউন নাই গতিকে ৰাতিপুৱাৰ পৰা হাঁহিও তলত আছেগৈ জয়ো তলত আছেগৈ মই না গা ধুব পাৰিছোঁ না কিবা কৰিব পাৰিছোঁ হাঁহি বাণীৰ কাপোৰকেইটা যেনে তেনে সেয়া দেখিছে দেখি পোৱা নাই চাগে সেয়া কাপোৰকেইটা যেনে তেনে ধুলোঁ বাণীক যেতিয়া হেৰি তললৈ লৈ গৈছিলে অকণমান দেৰিৰ কাৰণে মই কাপোৰকেইটা ধুই পেলাই বোলো গাটো ধুম কাপোৰকেইটা ধুই থাকোঁতে তাই কান্দি কান্দি ওপৰলৈ গুচি আহিলে সেই গতিকে আৰু তাইক এতিয়া শুৱাবলৈ চেষ্টা কৰি আছোঁ এতিয়া কিন্তু শুবলৈ চুবলৈও তাই দেখা নাই নোহোৱা গেলা এতিয়া তুমি তো মানে যোনফালে কেমেৰা থাকিব তাই সেইফালে এতিয়া চাওক দেখি দেই এতিয়া ওপৰত আছে নহয় মোৰ কেমেৰাটো তাই এতিয়া এইফালে চাইছে মানে কেমেৰা মানে কেমেৰা পাগল হৈছে তো সেয়া এতিয়া মই চাওঁ কি কৰোঁ তাইক তাই যদি শুৱে তেতিয়াহ'লে ভাল কথা যদি শুই যায় তেতিয়া মই তাইক শুৱাই পেলাই পুটুককৈ গাটো ধুমগৈ আদাৰৱাইজ যদি হাঁহি আহে ওপৰলৈ বা জয় যদি আহে ওপৰলৈ তেতিয়াহ'লে শুৱাব লাগিব তাহাঁতক মানে দি পেলাই মই তেতিয়া গাটো ধুবলৈ যাবলৈ পাৰিম আৰু আজি একদম মানে নোৱাৰিছোঁ আজি আনফালে মোৰ অফিচো আছিলে আজি আমাৰ অফিচততো নাপাতিলে মানে নাই পতা বাৰু যোৱাকালিয়ে পাতিলে গতিকে ৰেগুলাৰ অফিচে আছিলে কিন্তু মই সেই আৰু ছুটি ল'ব লগা হৈছে কাৰণ কেনেকৈ থাকিব নহ'লে মোৰ জনজনী কেনেকৈ থাকিব নহ'লে ন মই কেনেকৈ থাকিবা নহ'লে কেনেকৈ থাকিবা হয় নাই মই গুচি গ'লে কেনেকৈ থাকিবা হয় নাই হয় নাই ঐ ঐ অকল কেমেৰা চাই কি মই গুচি গ'লে কেনেকৈ থাকিবা কাৰ লগত থাকিবা তো সেয়াই ফ্ৰেণ্ডছ মই বোলো ভাবিলোঁ যে কেমেৰাটো উঠি লৈ আপোনালোকক বিশ্বকৰ্মা পূজাৰ বহুত বহুত শুভেচ্ছা জনাই দিওঁ আৰু বিশ্বকৰ্মা পূজা আজি কাইলৈ চাগে গণেশ পূজাৰ পৰা আৰম্ভ হৈ যায় আৰু বেছিদিন নাই দুৰ্গা পূজালৈ গতিকে একদম গোটেই বতাহজাকত যেন এটা পূজাৰ গোন্ধ আহিয়ে গৈছে মোৰ বিৰাট ভাল লাগে দুৰ্গা পূজাৰ এই একদম মিহি মিহি বতাহ মাৰি থাকে এনেধৰণৰ এটা পৰিৱেশ হৈ থাকে গতিকে সেয়াই আৰু ঠিক আছে তেতিয়াহ'লে পিছত আকৌ লগ পাম আকৌ জনাম কি কৰোঁ কি নকৰোঁ বাই বাই কৈ দিয়া বাই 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 মই এতিয়া হোম কৈ দিয়া নোহোৱা কাঠি গড ব্লেছ ইউ হেল্ল' গাইজ চ' আজি বিশ্বকৰ্মা পূজাৰ পিছদিনাখন হয় আৰু বৰ্তমান সময় কাঠি গড ব্লেছ ইউ মই আৰু বাণী ইয়াতে বহি আছোঁ কাৰণ বতৰটো এনেকুৱা ডাৱৰীয়া চিপচিপকৈ বতাহ দি আছে আচলতে ইয়াতে বহি আছোঁ কাৰণে হাঁহি বাণী বাৰু হাঁচি আহিছে নি বাৰু বতাহ কিন্তু একদম মৰা নাই গুপুৱা গৰমহে উঠি আছে ভিতৰত আচলতে টাইমটো চাওঁ ৰ'ব টাইমটো সেয়া 4:53 মানে 5টা বজা নাই আৰু বাজু বাজু হৈছে আৰু
বাণী মানে সেই ভিতৰত সোমাই থাকিলে একদম এচিড সোমাই থাকিব লাগে, হাঁচি হাঁচি। তাই অলপ চৰ্দি চৰ্দি নিচিনা হৈছে, কিন্তু চৰ্দি লগা নাই, কিন্তু লাগি যাবও পাৰে। তো মই বোলো এডোখৰতে বহি থাকোঁ, বৰষুণ চৰষুণ দি আছে, সেয়া তাইক দেখাওঁ, কিন্তু বতাহ নাই দেই, একদম গৰম উঠি আছে। নামা হয়নে হয়নে? আৰু আনহাতে হাঁহি আচলতে ভিতৰৰ ৰুমত পঢ়ি আছে, জয়ে পঢ়াই আছে তাইক আছামিজ, কাৰণ তাই কাইলৈ আছামিজৰ ৰিভিজন টেষ্ট আছে আৰু তাহাঁতৰ এক্সামো পাইছেহি, গতিকে আগতীয়াকৈ অকণমান স্কুলতো ৰিভাইজ কৰাই থাকে, এনেকৈ সৰু সুৰাকৈ টেষ্ট পাতি থাকে। আৰু মোৰ ওচৰত এই কেইবাটাও পাৰ্চেল আছে, ইয়াৰে দুটা প্ৰথমে এতিয়া খুলি লওঁ বোলক, কিনো কৰোঁ কিনো নকৰোঁ। মই বোলো অ' পাৰ্চেলকেইটা খুলিব আছে, ক'ত থওঁ, এইটো ক'ত থ'লে দেখি পাব, ইয়াত থ'লে দেখিবনে বাৰু? কি মা, কেইবাটাও বস্তু ওলোৱাইছিলোঁ আচলতে এমাজনৰ পৰা, আহিলে কালিয়ে, মই আচলতে কালিয়ে খুলিব লাগিছিলে, কিন্তু কালি যে বিশ্বকৰ্মা পূজা, বিশ্বাস কৰক, এটা প্ৰসাদো খাবলৈ নাপালোঁ, মুখত দিবলৈ নাপালোঁ। হাঁহি আৰু জয় তললৈ যি গৈছিলে আৰু তাৰপিছতে তাহাঁতি আহিছে কেইটা বজাত জানেনে, 4:30 বজাত, একদম খিচিৰি চিচিৰি খাই বৈ মই একোৱে খাবলৈ নাপালোঁ। অ' মোৰ এডাল ট্ৰাইপড, আচ্ছা মোৰ মোবাইলৰ কাৰণে এনেকুৱা ট্ৰাইপড এডাল অনোৱাইছিলোঁ যে, মোৰ আগৰডাল ভাঙি থাকিলে কৈছিলোঁ চাগে আপোনালোকক যে ভাঙিলে বুলি, আৰু মই এডাল অৰ্ডাৰ দিছিলোঁ, পাহৰিয়ে গৈছিলোঁ, এডাল আহিলে মানে, এডাল মিনি ট্ৰাইপড, একদম সৰু। মই চোৱা কি আহিলে, এইটো কি আহিলে, তাৰপিছত এয়া চাগে মই হেতা অৰ্ডাৰ দিছিলোঁ, চিলিকন হেতা, সেয়া আহিছে চাগে। ইমান ভাল কোৱালিটি নহয় নেকি, ইমান দাম লৈছে, ইমান দাম লৈছে, ইমান মানে গোটেইটোৱেইতো এনেকুৱা দেখাইছিলে। এতিয়া ইয়াত এয়া এনেকুৱা হেতা, এইটো মানে চিলিকন হয়, তেতিয়া নন ষ্টিকবিলাকত এইবিলাক ইউজ কৰিলে মানে বেয়া হৈ নাযায়। আৰু এনেকুৱা কেইবাখনো, তিনিখন এয়া এনেকুৱা, এইটো আৰু তাৰপিছত আৰু এটা আছে, ৰ'ব কি জান বহি আছা, আমাৰ বাণী এখনত ধুনীয়াকৈ বহি বহি চাই থাকে বাহিৰলৈ, ইয়াৰ পৰা ধুনীয়াকৈ দেখি পাই থাকে নহয় বাহিৰখন, তো এনেকৈ তাই বহি থাকে। আৰু এটা দেখাওঁ, এইফালেতো জয় আৰু এয়া হাঁহি এইকেইটা কিতাপ পঢ়ি আছে, আৰু এইটো এটা আছে, এইটো মই পিছত খুলিম, এইটো বহুত গধুৰ হয়, আৰু ইয়াত এটা আছে। মামা এইটো জানো, এইকেইডাল হয় হেৰি ব্ৰাছ, মানে এই কেতিয়াবা যে ইমান বেছি তেল নালাগে, তেলৰ কাৰণে বা কেক চেকৰ কাৰণে যে ব্ৰাছবিলাক লাগে যে, এনেকুৱা চিলিকন ব্ৰাছবিলাক এইকেইডাল আনিছোঁ। একো স্পনচৰ নহয়, চব মই নিজে কিনিছোঁ, মই হ'লেও তলত ডেছক্ৰিপশ্যনত লিংকবিলাক দি দিম বাৰু, সেইকেইটা বস্তু যদি লাগে, বাকী সেইটো মই পিছত লাহেকৈ আৰামত খুলিম, এই লগত থাকোঁতে, সেইটো আচলতে বহুত গধুৰো হয়, অকণমান হেল্পো লাগিব, এইডোখৰলৈ আনোতেও মোৰ একদম মছলা ওলাই যাব, কেমেৰা লৈ পেলাই আনিব নোৱাৰোঁ নামা। তো সেয়াই ফ্ৰেণ্ডছ, এই বস্তুবিলাকো শ্বেয়াৰ কৰিবলৈ ট্ৰাই কৰিলোঁ, মই আচলতে যিয়ে লওঁ যিয়ে নলওঁ চবখিনি বস্তু আপোনালোকৰ লগত যিমান পাৰোঁ শ্বেয়াৰ কৰিয়ে দিওঁ, কেতিয়াবা বস্তু বাহিৰৰ পৰা যদি কেতিয়াবা বজাৰলৈ যাওঁ, বজাৰৰ পৰা যদি কিনো তেতিয়াও শ্বেয়াৰ কৰোঁ, বা অনলাইন কিনো তেতিয়াও শ্বেয়াৰ কৰোঁ। কি হ'ল কি হ'ল, কি চাইছে তাই? অ' আৰু এটা কথা, মোক বহুতে বেলেগ আগৰ এটা ব্লগত কৈছিলে, মই যেতিয়া বজাৰ মানে এই ওচৰৰ দোকানৰ পৰা গ্ৰ'চাৰী দোকানৰ পৰা কি কি বস্তু আনিছিলোঁ, তেতিয়া আপোনালোকে কৈছিলে যে আপুনি এটা কাম কৰিব, ফ্লিপকাৰ্টত গ্ৰ'চাৰী এটা ছেকশ্যন আছে, তাৰ পৰা অৰ্ডাৰ দিব, আপুনি সোনকালে আৰু বহুত কমত পাব। আৰু মই আপোনালোকৰ কথা শুনিয়ে মই দেখাই দিওঁ যে মই অৰ্ডাৰ দিলোঁ এইখিনি বস্তু, জানেনে, ইমানখিনি বস্তু মই ফ্লিপকাৰ্টত অৰ্ডাৰ দিছোঁ, মই আচলতে পৰহি অৰ্ডাৰ দিলোঁ আৰু আজি পাই গ'লোঁ, পৰহি য়েছ বিশ্বকৰ্মা পূজাৰ আগদিনাখন মই অৰ্ডাৰ দিছিলোঁ আৰু এইখিনি বস্তু আজি ডেলিভাৰ্ড হৈ গ'ল। এইটো 1 টকাত পাইছোঁ, 1 ৰুপিজত,
সো এইটো দেখোন বিৰাট বঢ়িয়া মানে এদিনৰ ভিতৰতে বা দুদিনৰ ভিতৰতে ডেলিভাৰী দি দিয়ে একদম আৰ্জেণ্ট বস্তু যোনটো মানে এতিয়াই লাগে সেইটো বাৰু বেলেগ কথা সেইটো দোকানৰ পৰা গৈ পেলাই আনিলে হয় বাট আদাৰৱাইজ কিন্তু এইবিলাক আৰু ইমানেই কমত পাইছোঁ নহয় মোৰ সবতছে ভাল লাগিছে যে ইমান বেছি কমত পাইছোঁ যোনটো আপোনালোকে কৈছিলে যে বহুত কমত পাব বুলি একচুৱেলি মানে বহুত কমত পাইছোঁ সব বস্তুতে 10 টকা 15 টকা এনেকৈ মানে ৰেহাই পাইছোঁ তো সেইটো বিৰাট ভাল লাগিছে আজিৰ পৰা মানে মোৰ যদি আৰ্জেঞ্চি নহয় তেতিয়াহ'লে মই ফ্লিপকাৰ্টৰ পৰাই অৰ্ডাৰ দিম আৰু থেংক ইউ ছ' মাছ দেখিলে মই মোৰ পৰা আপোনালোকে কিবা কিবি শিকোঁ বুলি কয় আজি মই আপোনালোকৰ পৰা ইমান ভাল এটা আইডিয়া পাই গ'লোঁ ইমান ভাল এটা আইডিয়া কথা শিকিলোঁ তো ফ্ৰেণ্ডছ সেইটো নোটতে আজি আমাৰ ব্লগটো সামৰি দিওঁ ন মা বাই বাই দিদিয়া মা বাই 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 দিদিয়া ভালে থাকিব হাঁহি থাকিব পজিটিভ থাকিব আৰু আজিলৈ বিদায় লওঁ পুনৰ লগ পাম অন্য এটা ব্লগত যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো কাইণ্ডলি ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিও জনাব বাই বাই দি দিয়া মা বাই বাই কৈ দিয়া বাই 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 কৈছে দেই